নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আছামিছ এডুকেশ্যন লৈ আপোনালোকক স্বাগতম জনাইছোঁ চ' আজিৰ ভিডিঅ'ত আলোচনা কৰি মোক টেষ্ট চ' এইখিনিতে আপোনালোকক কথা এটা কৈ থওঁ ছ' আপোনালোকে যদি মোৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ডেছক্ৰিপশ্যনত মই লিংককেইটা দি থোৱা আছে বাকীকেইটা ভিডিঅ' পাৰ্টকেইটা চ' আপোনালোকে সেইকেইটা যদি চোৱা নাই তেতিয়াহ'লে চাব আৰু আপোনালোকে কুৱেশ্যনবিলাকৰ উত্তৰবিলাক যদি জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰে নিজকে পৰীক্ষা কৰি চাবৰ বাবে চ' আজিৰ ভিডিঅ'টো আলোচনা কৰাৰ আগতে মই আপোনালোকক পোন্ধৰটা কুৱেশ্যন দিম ছ' এই পোন্ধৰটা কুৱেশ্যনৰ এনচাৰ আপোনালোকে কমেণ্ট কৰি জনাব চ' আপোনালোকে চাই পেলাই এনচাৰ নিদিব চ' নিজৰ ফালৰ পৰা উত্তৰ দিবলৈ চেষ্টা কৰিব লাগিলে ভুলেই হওক কিন্তু আপোনালোকে নিজৰ ফালৰ পৰা চেষ্টা কৰিব কাৰণ ভুলটো মানুহৰ সকলোৰে হয় চ' আপোনালোকে ভুল কৰিলেহে কিবা এটা শিকিব পাৰিব ছ' আপোনালোকে কুৱেশ্যনকেইটাক চাওক এবাৰ ইয়াতে পোন্ধৰটা কুৱেশ্যন থাকিব ছ' এই পোন্ধৰটা কুৱেশ্যনৰ এন্সাৰ আপোনালোকে কমেণ্ট কৰি জনাব অক অলপো চিটিং নকৰিব ছ' নিজৰ ফালৰ পৰা উত্তৰ দিবলৈ চেষ্টা কৰিব গুগলত ছাৰ্চ কৰি বা বেলেগত চাই মেলি আপোনালোকে কমেণ্ট কৰিবলৈ চেষ্টা নকৰিব ছ' প্ৰথম কুৱেশ্যনটোত আছে মেডাম মে ভি দিৱস কোন তাৰিখে পালন কৰা হয় চ' আপোনালোকে কমেণ্ট কৰি জনাব দুই নম্বৰ কুৱেশ্যনটোত আছে কোঁচ ৰজা নৰনাৰায়ণৰ নাৰায়ণক কি নামেৰে জনা যায় নেক্সট কুৱেশ্যন আছে পৰাগ কোন জনগোষ্ঠীৰ উৎসৱ ফৰক্ৰান্তি ফক্ৰান্তিৰ কোন জনগোষ্ঠী পালন কৰে নেক্সট কুৱেশ্যন আছে প্ৰথম অসমীয়া ৰঙীন চিনেমাৰ নাম কি কাৰেঙৰ লিগিৰি লিখক লেখক কোন ক্ৰীড়া অভিৰুচি দিৱস কোন তাৰিখে পালন কৰা হয় এৰাবাটৰ সুৰ পৰিচালক কোন আছিল পবিতৰা অভয়াৰণ্য কোন জিলাত অৱস্থিত বগীবিল দলং কোন জিলাত আছে ভূপেন হাজৰিকা সমাধি কোন জিলাত জাতিংগা কিহৰ বাবে বিখ্যাত অসমৰ প্ৰাচীন নাম কি অসমৰ আটাইতকৈ ডাঙৰ জিলা কোনখন অসম মালা আঁচনি কিহৰ লগত জড়িত ছ' এইকেইটা পোন্ধৰটা কুৱেশ্যনৰ উত্তৰ আপোনালোকে কমেণ্ট কৰি জনাব ঠিক আছে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তেতিয়াহ'লে প্ৰথম কুৱেশ্যনটোত আছে অসমৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথমগৰাকী মহিলা শ্বহীদ কোন অপশ্যনবিলাক মই কৈ দিছোঁ যাতে আপোনালোকৰ সুবিধা হ'ব বুলি ভাবোঁ অপশ্যনকেইটা দিয়া আছে কনকতা বৰুৱা ভোগেশ্বৰী ফুকনী নুমলী নাথ আৰু মালতী মেম দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ ডি টু মালতী মেম নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নাম্বাৰ টু বৰবৰুৱা পদত প্ৰথমে অধিষ্ঠিত হোৱা ব্যক্তিজন কোন অপশ্যনবিলাক আছে মোমাই তামুলী হিতেশ্বৰ বৰবৰুৱা নুমলী বৰবৰুৱা আৰু কীৰ্তিচন্দ্ৰ বৰবৰুৱা দিয়া আছে ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ এইটো মোমাই তামুলী হৈছে বৰবৰুৱা পদত প্ৰথমে অধিষ্ঠিত হোৱা ব্যক্তিজন নেক্সট কুৱেশ্যনত গৈছোঁ ৰঙিয়াৰ কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল অপশ্যনবিলাক চাওক এবাৰ আপোনালোকে চ' কমেণ্ট কৰিবলৈ চেষ্টা কৰক যাতে নিজকে পৰীক্ষা কৰি চাব পাৰে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ চি টু টুৱেণ্টি ফ'ৰ ডিচেম্বৰ এইট্টিন নাইণ্টি থ্ৰিত হৈছিলে ৰঙিয়াৰ কৃষকবিদ্য়ু হৈছিলে টুৱেণ্টি ফ'ৰ ডিচেম্বৰ এইট্টিন নাইণ্টি থ্ৰী ওঠৰশ তিৰান্নব্বৈ চনত আৰু চৌবিছ ডিচেম্বৰ কুৱেশ্যন নম্বৰ ফ'ৰত আছে শৰাইঘাটৰ যুদ্ধত মোগল সেনাপতি কোন আছিল অপশ্যনবিলাক চাওক কি কি দিয়া আছে মিৰ্জুমলা ৰামসিংহ হুছেইন শ্বাহ লাচিত বৰফুকন দিয়া আছে ইয়াৰ শুদ্ধ অতৰ হৈছে অপশ্যন নাম্বাৰ বি টু ৰামসিংহ আছিলে শৰাইঘাটৰ যুদ্ধত মোগলৰ সেনাপতি চ' মনত ৰাখিব বুৰঞ্জী বিবেক ৰত্ন পুথিখনৰ লেখক কোন চ' খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইকেইটা ছ' অপশ্যনবিলাক দিয়া আছে মণিৰাম দেৱান সূৰ্য কুমাৰ ভূঞা বেণুধৰ শৰ্মা সু কুমাৰ বৰ কাইথ ছ' কমেণ্ট কৰিবলৈ চেষ্টা কৰক নিজকে পৰীক্ষা কৰি চাব পাৰিব ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ এইটো মণিৰাম দেৱান বুৰঞ্জী বিবেক ৰত্ন পুথিখনৰ লেখক হৈছে মণিৰাম দেৱান কুৱেশ্যন নম্বৰ ছিক্সত গৈছোঁ ৰঘুনা ছৰি ৰঘুদেৱ কাৰ পুতেক আছিল ৰঘুদেৱ কাৰ পুতেক আছিল অপশ্যনবিলাক চক কি কি দিয়া আছে নৰনাৰায়ণ চিলাৰায় হাৰিয়া মণ্ডল বিশ্বসিংহ ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ বি টো শিলাৰায় ৰঘুদেৱ কাৰ পুতেক আছিল চিলাৰাই পুতেক আছিল নাম ডাঙৰ শিলৰ হাকু কোনে সজাইছিল নাম ডাঙৰ শিলৰ হাকু কোনে সজাইছিল অপশ্যনবিলাক চব কি কি দিয়া আছে ৰুদ্ৰসিংহ শিৱসিংহ জয়ধ সিংহ আৰু প্ৰতাপসিংহ দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ এটো ৰুদ্ৰসিংহ চবনৰ শিৱ নাম ডাঙৰ শিলৰ হাকু কোনে সজাইছিলে ৰুদ্ৰসিংহই সজাইছিলে আহোমৰ শেষ ৰাজধানী কি আছিল আহোমৰ শেষ ৰাজধানী কি আছিল অপশ্যনবিলাক চাওক কি কি দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ চি টো আহোমৰ শেষ ৰাজধানী আছিলে যোৰহাট আহোমৰ প্ৰথম ৰাজধানী আছিলে চৰাইদেউ আৰু শেষ ৰাজধানী আছিলে যোৰহাট নেক্সট কুৱেশ্যনলৈ গৈছোঁ কাশ্মীৰ ৰাজ মেঘ বাহনে বিয়া কৰোৱা অসমৰ গাভৰুগৰাকী কোন আছিল অপশ্যনবিলাক কি কি দিয়া আছে আপোনালোকে চাওক ইয়াৰ শুদ্ধটো হৈছে অমৃত প্ৰভা হৈছে প্ৰভাক বিয়া কৰাইছিলে কাশ্মীৰাজ মেঘ বাহনে কাক বিয়া কৰাইছিলে অমৃত প্ৰভাক বিয়া কৰাইছিলে অপশ্যন নাম্বাৰ চি টো অসম অসমৰ প্ৰাচীনতম শাসকগৰাকী কোন আছিল অপশ্যন লাকচক কি কি দিয়া আছে ভগদত্ত মহীৰংগ দানৱ ভীষ্মক আৰু বানাসোৰ দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ বি টো মহীৰ দানৱ হৈছে অসমৰ প্ৰাচীনতম শাসকগৰাকী হৈছে মহীৰংগ দানৱ কুৱেশ্যন নাম্বাৰ টেনত গৈছোঁ মহগড়ৰ ৰণ কেতিয়া হৈছিলে কিমান চনত হৈছিলে মহগড়ৰ ৰণ অপশ্শনবিলাক চাওক এইট্টিন টুৱেণ্টি এইট্টিন টুৱেণ্টি টু এইটিন থাৰ্টি আৰু এইটিন থাৰ্টি টু দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে অপচন নাম্বাৰ বি টো মহ গগড়ৰ ৰণ হৈছিলে ওঠৰশ বাইছ চনত হৈছিলে এইট্টিন টুৱেণ্টি টুত হৈছিলে ছ' ছনবিলাক মনত ৰাখিব ছনবিলাক খুবেই ইম্প'ৰ্টেণ্ট হয় কুৱেশ্যন নাম্বাৰ ইলেভেনত গৈছোঁ ব্ৰিটিছৰ শাসকৰ বিৰুদ্ধে বিদ্ৰোহ কৰা প্ৰথম ব্যক্তিজন কোন আছিল অপশ্যনবিলাক কি কি দিয়া আছে চাওক পিয়লি ফুকন মণিৰাম দেৱান গুমধৰ কোঁৱৰ লেচাই কোঁৱৰ দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ চিটো গুমধৰ কোঁৱৰ আছিলে ব্ৰিটিছৰ শাসকৰ বিৰুদ্ধে বিদ্ৰোহ কৰা প্ৰথমজন ব্যক্তি হৈছে গুমধৰ কোঁৱৰ কুৱেশ্যন নাম্বাৰ টুৱেলভত গৈছোঁ মহাপুৰুষীয়া ধৰ্মত দীক্ষিত হোৱা প্ৰথম ৰজা কোন আছিল অপশ্যনবিলাক চাওক কি কি দিয়া আছে ইয়াৰ শুদ্ধ অঁতৰ হৈছে অপশ্যন নাম্বাৰ এটো জয়ধ সিংহ মানে চুতামলা অপশ্যন নাম্বাৰ এ নেক্সট কুৱেশ্যনলৈ গৈছোঁ কুৱেশ্যন নম্বৰ থাৰ্টিন খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অ' মোৰ আপোনাৰ দেশ গীতটোৱে অসম চৰকাৰে কিমান চনৰ ৰাজ্যিক গীতৰূপে ঘোষণা কৰে চ' অপশ্যনবিলাক কি কি দিয়া আছে দুহেজাৰ বাৰ নাইনটিন টুৱেণ্টি ছেভেন টু থাউজেণ্ড থাৰ্টিন আৰু টু থাউজেণ্ড থ্ৰী দিয়া আছে ছ' ইয়াৰ শুদ্ধতৰটো হৈছে অপশ্যন নাম্বাৰ চি টু দুহেজাৰ তেৰ চনত অ' মোৰ আপোনাদেশ গীতটি অসম চৰকাৰে ৰাজ্যিক গীতৰূপে ঘোষণা কৰিছিলে ছ' মনত ৰাখিব অ' মোৰ আপোনাদেশ গীতটোৰ লেখক হৈছে লক্ষ্মীনাথ বে বেজবৰুৱা আৰু মিউজিক কৈছিলে কমল প্ৰসাদ আগৰৱালাই মিউজিক কৈছিলে আৰু ঊনৈছশ সাতাইছ চনত এই গীতটি এডপ্ট কৰা হৈছিলে আৰু প্ৰথমবাৰৰ বাবে এই গীতটি মুকলি হৈছিলে পাব্লিছ হৈছিলে আছামিছ মেগাজিন বাঁহীত মুকলি হৈছিলে ঊনৈছশ ন চনত মুকলি হৈছিলে প্ৰথম ঠিক আছে আৰু কি আলোচনীত মুকলি হৈছিলে বাঁহী মেগাজিনখনত মুকলি হৈছিলে আৰু অফিচিয়েলি ইয়াতে অফিচিয়েলি এডপ্ট নাইনটিন টুৱেণ্টি চেভেন বুলি দিয়া আছে কিন্তু আমাৰ ৰাজ্যিক গীত ৰূপে ঘোষণা কৰিছিলে দুহেজাৰ তেৰ চনত আৰু প্ৰথমবাৰৰ বাবে মোৰ আপোনাৰ দেশ গীতটি গোৱা হৈছিলে আছাম ছাত্ৰ সন্মিলন মানে আছাম ষ্টুডেণ্ট কনফাৰেন্সত গোৱা হৈছিলে আৰু য'ত আৰু ষ্টুডেণ্ট কনফাৰেন্স ক'ত হৈছিলে তেজপুৰত হৈছিলে চ' তেজপুৰত গোৱা হৈছিলে প্ৰথমবাৰৰ বাবে নাইনটিন টুৱেণ্টি চেভেনত চ' মনত ৰাখিব নেক্সট কুৱেশ্যন গৈছোঁ ভাৰতীয়সকলৰ বাবে ভাৰত এই খাৰ কাৰ মূল মন্ত্ৰ অপশ্যনবিলাক দিয়া আছে দয়ানন্দ সৰস্বতী মহাত্মা গান্ধী জৱাহৰলাল নেহৰু বিষ্ণুৰাম মেধি ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ এটো দয়ানন্দ সৰস্বতী মূল মন্ত্ৰ হৈছে ভাৰতীয়সকলৰ বাবে ভাৰত কুৱেশ্যন নম্বৰ ফিফটিনত গৈছোঁ গুপ্ত এৰা ষ্টাৰ্ট ফ্ৰম চ' গুপ্ত এৰা কিমান চনৰ পৰা ষ্টাৰ্ট হৈছিলে অপশ্যনবিলাক চাওক কি মোক কি কি দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ চি টো থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি এ ডিৰ পৰা ষ্টাৰ্ট হৈছিলে গুপ্ত এৰা ছ' মনত ৰাখিব থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি কুৱেশ্যন নাম্বাৰ ছিক্সটিনত গৈছোঁ আধুনিক ভাৰতৰ পিতৃ বুলি কাক কোৱা হয় ছ' খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় বাৰে বাৰে ৰিপিট হোৱা কুৱেশ্যন অপশ্যনবাক চাওক কি কি দিয়া আছে ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন নাম্বাৰ ডিটো ৰাজা ৰামমোহন ৰয়ক আধুনিক ভাৰতৰ পিতৃ বুলি কোৱা হয় ৰাজা ৰামমোহন ৰয় চ' মনত ৰাখিব হালধীয়া চৰাই বাওান খাই কাৰ দ্বাৰা ৰচিত ছ' খুবেই ইম্পৰ্টেণ্ট হয় অপশ্যনবিলাক চাওক কি কি দিয়া আছে কমেণ্ট কৰিবলৈ চেষ্টা কৰক ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ এইটো হোমেন বৰগোহাঁইৰ দ্বাৰা ৰচিত হালধীয়া চৰাইৰ বাওধান খাই চমু ৰাখিব কুৱেশ্যন নম্বৰ এইটিনত গৈছোঁ কৃপাবৰ বৰুৱা কাৰ ছদ্মনাম অপশ্যনবিলাক চক কি কি দিয়া আছে মই উত্তৰটো একেবাৰতে এইবাবে কৈ দিয়া নাই যাতে আপোনালোকে নিজকে পৰীক্ষা কৰি চাবৰ বাবে মই অপশ্যনবিলাক কৈ দিওঁ সেইটো কাৰণেহে কৈ দিওঁ ইয়াৰ শুদ্ধ অতৰ হৈছে অপশ্যন নাম্বাৰ এ টো ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ ছত্মনাম হৈছে কৃপাবৰ বৰুৱা তেওঁ এই কৃপাবৰ বৰুৱা নামটোৱেদি বহুত কেইখন গ্ৰন্থ লিখিছে চ' মনত ৰাখিব কুৱেশ্যন নম্বৰ নাইণ্টিনত গৈছোঁ লাই হাৰবা ইজ এন ইম্পৰটেণ্ট ফেষ্টিভেল অফ হুইচ ষ্টেট কোনখন ষ্টেটৰ এটা ইম্পৰ্টেণ্ট ফেষ্টিভেল হয় লাই হাৰবা এল এ আই লাই এ আর ও আর এ ও বি এ হারবা ফেস্টিভেল কোনেটর হয় দিয়া আছে মণিপুর মিজোরাম ত্রিপুরা আসাম ইয়ার শুদ্ধতর হয়েছে অপশন নাম্বার এ টু মণিপুর হয়েছে এটো এটা ইম্পর্টে ফেস্টিভেল নেক্সট কুয়েশন গো দ্য ফার্স্ট মেটেল ইউজ বাই মেন সো প্ৰথমটো মেটেল কোনটো আছিল যখন মানুহে ব্যবহার কৰিছিলে আছে এলুমিনিয়াম কপার আয়রন সিলভার এর শুদ্ধতর হয়েছে কপারটা হইছে মানুহে প্রথম ইউজ করা প্রথম ব্যবহার করা মেটেল হইছে কপার দা রুম অন দ্য রুফ ওয়াজ রিটেন বাই সো এই কিটাখন কোনে লিখিছিলে দ্য রুম অন দা দ্য রোফ অপশনবিলাক কি কি দিয়া আছে এর শুদ্ধতর হইছে রাস্কিন বন্ডে লিখিছিলে দ্য ৰুম অন দ্যা ৰোফ কোনে লিখিছিলে ৰাছকিন বন যমনত ৰাখিব ৰাছকিন বন কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত আছে মৌৰ্য যুগত জনসাধাৰণৰ মুখ্য বৃত্তি কি আছিল অপশ্যন চাওক কি কি দিয়া আছে কৃষি চিকাৰ পশুপালন এটাও নহয় ইয়াৰ শুদ্ধটো হৈছে কৃষি আছিলে তেওঁলোকৰ মেইন বৃত্তিটো আছিলে মুখ্য বৃত্তিটো আছিলে মৌৰ্য যুগত কৃষি আছিলে ঠিক আছে এগ্ৰিকালচাৰ চিলডুবি ৱাটাৰফল লোকেটেড ইন হুইচ ষ্টেট চিলডুবি ৱাটাৰফলটো ক'ত আছে জলপ্ৰপাতটো ক'ত আছে অপশ্যনবিলাক দিয়া হৈছে আছাম মেঘালয় মণিপুৰ নাগালেণ্ড ইয়াৰ শুদ্ধতৰ হৈছে অসমত আছে মনত ৰাখিব শিলডুবি ৱাটাৰফল ইজ লকেটেড ইন আছাম নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰটো একদম ইম্পৰ্টেণ্ট কুৱেশ্যন হয় চ' মনত ৰাখিব স্বচ্ছ চুৰভেকশন চুৰভেকশনত একেৰাহে পঞ্চমবাৰলৈ পৰিষ্কাৰ নগৰ হিচাপে স্বীকৃতি লাভ কৰা ভাৰতৰ চহৰখনৰ নাম কি স্বচ্ছ চুৰভেকশ্যন ডব্লিউ এ চি এইচ চুৰভেকশন ছ' একেৰাহে পঞ্চমবাৰৰ বাবে পৰিষ্কাৰ নগৰ হিচাপে স্বীকৃতি লাভ কৰা ভাৰতৰ চহৰখনৰ নাম কি অষ্টমবিলাক চব খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ শুদ্ধটো হৈছে ইন্দোৰ ছ' পাঁচবাৰৰ কাৰণে পৰিষ্কাৰ চহৰ হিচাপে স্বীকৃতি পাইছে ইন্দোৰ চ' মনত ৰাখিব কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত গৈছোঁ হুইচ অফ দ্য ফলয়িং ৱৰ্ড ইজ কাৰেক্টলি স্পেল্থ ছ' কোনটো ৱৰ্ড কাৰেক্টলি স্পেল্ড মানে কাৰেক্ট ৱৰ্ড ইয়াতে সুধিছে অপশ্যনবিলাক চব ইয়াতে চাৰিটাৰ ভিতৰত এটাই স্পেলিং কারেক্টে দিয়া আছে সব চাওক এবাৰ এইটো দিয়া আছে ফিজিঅলজি ফিজিঅলজিটো নাই হোৱা এপোলজি এইটো নাই হোৱা ক্রিমিনোলজি এইটো নাই হোৱা আৰু আৰ্কিঅলজি এইটো কিন্তু শুদ্ধ ঠিক আছে অপশন নম্বৰ ডিটো হৈছে শুদ্ধ ধন্যবাদ আজিৰ ভিডিও টুৱেণ্টি ফাইভটা কুৱেশ্যন আলোচনা কৰিলোঁ লগতে কাৰণে পোন্ধৰটা কুৱেশ্যন মই কমেণ্ট কৰি কমেন্ট বাবে দিছোঁ আৰু আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকে পঁচিছটা কুৱেশ্যনৰ ভিতৰত আপোনালোকে কেইটা কুৱেশ্যনৰ উত্তৰ দিব পাৰিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যাতে নিজকে পৰীক্ষা কৰি চাব পাৰিব এইটো ভিডিঅ'ৰ জৰিয়তে চ' আকৌ ভিডিঅ' মই ৰাতিকৈ দিম আপোনালোকে চাব ভিডিঅ' ধন্যবাদ